আইএসএলৰ ছেমিফাইনেলত প্ৰৱেশ নৰ্থ ইষ্ট ইউনাইটেডৰ। প্ৰথমবাৰলৈ আইএসএলৰ ছেমিফাইনেলত নৰ্থ ইষ্ট ইউনাইটেড। শনিবাৰৰ চেন্নাই এফ চি আৰু জামছেদপুৰৰ খেলে ভাগ্য উদয় কৰিলে জন আব্ৰাহামৰ দলৰ। ইতিমধ্যে 17 খেল খেলি পইণ্টৰ হিচাপত প্ৰথম 4 স্থানত আছে ক্ৰমে বাংগালুৰু এফ চি, গোৱা এফ চি, মুম্বাই চিটি এফ চি আৰু নৰ্থ ইষ্ট ইউনাইটেড। ঘৰুৱা দলৰ প্ৰদৰ্শনক লৈ উৎফুল্লিত অসমৰ ফুটবলাৰ। বহুত ভাল লাগিছে আৰু নৰ্থ ইষ্ট ইউনাইটেড এইবছৰ বহুত ভাল খেলিছে, পাৰফৰ্মেঞ্চ ভাল, প্ৰথমৰ পৰাই ভাল, ইয়াতে ভাল পিকআপ কৰিছে, ইয়াৰ কাৰণে ভাল লাগিছে। আজি ময়ো এটা সময়ত নৰ্থ ইষ্ট ইউনাইটেড হৈ খেলিছিলোঁ, বৰ্তমান এতিয়াও মই ইহঁতৰ লগতে আছোঁ। নৰ্থ ইষ্টৰ তাৰকাৰ ষ্ট্ৰাইকাৰ বাথলমেউ আগবাছে লীগৰ এই পৰ্যন্ত দ্বিতীয় সৰ্বাধিক গোলদাতা। পূৰ্বোত্তৰৰ ফুটবল প্ৰেমীৰ আশা নৰ্থ ইষ্টে এইবাৰ আই এছ এলত অঘটন ঘটাব। খুবেই ভাল লাগিছে আৰু আশা কৰোঁ, কাৰণ ইমান বছৰৰ এইটো যিহেতু চলি আছে, এইবাৰ ফাৰ্ষ্ট টাইম যিহেতু নৰ্থ ইষ্ট ছেমিফাইনেল পাইছে আৰু অনাগত দিনত আমি খুব বহুত আশা কৰিছোঁ যাতে ফাইনেলটো যাতে অসমতে থাকে, মানে নৰ্থ ইষ্টৰ এইটো হাতত থাকে, এইটোৱে আমি শুভকামনা আৰু তেতিয়া আমাৰ কাৰণে ভাল হ'ব। জন আব্ৰাহামৰ দল নৰ্থ ইষ্ট ইউনাইটেডে ছেমিফাইনেলৰ পূৰ্বে লীগৰ অন্তিমখন খেলত কেৰালা ব্লাষ্টাৰ্ছৰ বিৰুদ্ধে খেলিব। কেমেৰা পাৰ্চন হিতেশ ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।